ছাত্ৰ ছাত্ৰীসকল লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ' এই ভিডিঅ'ত মই তোমালোকক ক্লাছ 6ৰ ইংলিছৰ যিটো লেছন 7 নাম হ'ল দ্য মাউণ্টেইন এণ্ড দি স্কুৱেৰেল এই চেপ্টাৰটোৰ গোটেই কুৱেশ্যন এণ্ড আনচাৰ্ছবোৰ ডিছকাশ্যন কৰিম তো ব'লা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ইয়াৰে 1 নম্বৰ কুৱেশ্যনটো নালাগে তোমালোকৰ ইম্পৰ্টেণ্ট নহয় পৰীক্ষাত নাহে চ' মই দিয়া নাই 2 নম্বৰ কুৱেশ্যনৰ পৰা ষ্টাৰ্ট কৰোঁ ব'লা A নম্বৰ কুৱেশ্যনটো আহোঁ Why did the mountain calls the squirrel little prig? মাউণ্টেইনে স্কুৱেৰেলক লিটিল প্ৰিগ বুলি কিয় কৈছিল স্কুৱেৰেল মানে বুজি পাইছেনে কেৰ্কেটুৱা অ'কে মাউণ্টেইন মানে পাহাৰ মাউণ্টেইনে স্কুৱেৰেলক লিটিল প্ৰিগ বুলি কৈছিল কাৰণ স্কুৱেৰেল এটা বহুত সৰু ক্ৰিয়েচাৰ আছিল ক্ৰিয়েচাৰ মানে ভগৱানে বনোৱা কিবা এটা What did squirrel say to the mountain? মাউণ্টেইনক স্কুৱেৰেলে কি কৈছিল Answer to hobo. The squirrel said that even though he is not as large as the mountain and cannot carry forest on his back, but he has got different talent. Squirrel mountain কি কৈছিল যে যদিও সি মাউণ্টেইনৰ দৰে ডাঙৰ নহয় মাউণ্টেইনৰ দৰে নিজৰ পিঠিত ফৰেষ্ট কেৰি কৰিব নোৱাৰে ফৰেষ্ট নাথাকে মানে লৈ থাকিব নোৱাৰে তথাপিও সি বেলেগ বেলেগ কাম কৰিব পাৰে মানে তাৰ তাত ডিফাৰেণ্ট টেলেণ্ট আছে C নম্বৰ কুৱেশ্যনটো হ'ল What are the main differences between mountain and squirrel? আমাক ডিফাৰেঞ্চেছ লিখিব দিছে মাউণ্টেইন আৰু স্কুৱেৰেলৰ মাজত তো আমি লিখিছোঁ যোৱা কি কি লিখিছোঁ নম্বৰ 1ত লিখিছোঁ মাউণ্টেইন ইজ ভেৰি বিগ এণ্ড স্কুৱেৰেল ইজ ভেৰি স্মল নম্বৰ 2ত লিখিছোঁ মাউণ্টেইন কেনট মুভ বাট স্কুৱেৰেল কেন 3 নম্বৰত লিখিছোঁ দ্য মাউণ্টেইন হেজ এ ফৰেষ্ট অন ইটছ বেক বাট দ্য স্কুৱেৰেল হেজ ন' ছাচ ফৰেষ্ট অন হিজ বেক 4 নম্বৰটো হ'ল দ্য স্কুৱেৰেল কেন ক্ৰেক এ নাট বাট দ্য মাউণ্টেইন কেন নট ইয়াত ক্ৰেক মানে কি বুজি পাইছা মানে কেৰ্কেটুৱাই যে তামোল কুটে সেইটো কথা কৈছে ক্ৰেক মানে কুটা ডি নম্বৰ কুৱেশ্যনটো হ'ল ইয়াত কবিতাটো অলপমান উঠাই দিছে আৰু আমাক সুধিছে যে কোনে এই কথাষাৰ কৈছিল আৰু কাক কৈছিল ইয়াৰ উত্তৰ হ'ব স্কুৱেৰেলে এই কথাষাৰ কৈছিল কাক কৈছিল মাউণ্টেইনক কৈছিল ই নম্বৰ কুৱেশ্যনটোত আমাক সুধিছে দ্য ৱৰ্ড ফৰ্মাৰ মিনছ দ্য ফাৰ্ষ্ট ওৱান আউট অফ 2 এণ্ড ৱৰ্ড লেটাৰ মিনছ দ্য ছেকেণ্ড ওৱান আউট অফ 2 এণ্ড দ্য ফৰ্মাৰ কল্ড দ্য লেটাৰ লিটিল প্ৰিগ হু ইজ দ্য ফৰ্মাৰ এণ্ড হু ইজ দি লেটাৰ ইয়াত কৈছে আমাক যে এটা ৱৰ্ড আছে ফৰ্মাৰ সেই ফৰ্মাৰটোৱে তাৰ পিছৰ ৱৰ্ড আৰু এটা আছে লেটাৰ সেইটোক লিটিল প্ৰিগ বুলি মাতে তো ফৰ্মাৰটো কোন আৰু লেটাৰটো কোন চ' আমি জানোৱে লিটিল প্ৰিগ বুলি কোনে মাতে মাউণ্টেইনে মাতে কাক মাতে স্কুৱেৰেলক মাতে চ' আনচাৰটো সেইটোৱে হ'ব F নম্বৰ কুৱেশ্যনটো নালাগে তোমালোকৰ এক্সামত নাহে চ' মই দিয়া নাই তেনেকৈ 3 নম্বৰ কুৱেশ্যনটো নালাগে 4 নম্বৰ কুৱেশ্যনটো আমাক কি কৈছে ট্ৰু আৰু ফল্ছ ক'ব দিছে আৰু কাৰেক্ট কৰিব দিছে A নম্বৰটো হ'ল দ্য মাউণ্টেইন কল দি স্কুৱেৰেল লিটিল প্ৰিগ মাউণ্টেইনে স্কুৱেৰেলক লিটিল প্ৰিগ বুলি কৈছিল হয় কথাটো সঁচাই সেইকাৰণে এইটো চেণ্টেঞ্চটো এনেকৈয়ে থাকিব সলনি নহ'ব বি নম্বৰ কুৱেশ্যনটো হ'ল স্কুৱেৰেল ট'ল্ড দ্য মাউণ্টেইন ডেট ইট ৱাজ নট এ ডিছগ্ৰেচ টু বি স্মল দ্য স্কুৱেৰেল ট'ল্ড দ্য মাউণ্টেইন ডেট ইট ৱাজ নট এ ডিছগ্ৰেচ টু অকুপাই হিজ প্লেচ চ' এইটো ভুল আছিল চ' আমি শুদ্ধকৈ লিখি দিলোঁ এইটো চি নম্বৰ কুৱেশ্যনটো হ'ল দ্য মাউণ্টেইন ইজ নট এজ স্প্ৰী এজ দ্য স্কুৱেৰেল চ' এইটো দ্য মাউণ্টেইন ইজ নট এজ স্প্ৰী এজ দি স্কুৱেৰেল এইটো একদম শুদ্ধ চ' একেবাৰে আমি ছেমকৈ ইয়াত লিখি দিছোঁ ডি নম্বৰ কুৱেশ্যনটো হ'ল দ্য স্কুৱেৰেল কেন কেৰি এ ফৰেষ্ট অন হিজ বেক এইটো হ'ব নেকি নহয় কাৰণ দ্য স্কুৱেৰেল কেন ক্ৰেক এ নাট আমাৰ স্কুৱেৰেলে তামোল কুটিব পাৰে কিন্তু ফৰেষ্টটো তাৰ পিঠিত ল'ব নোৱাৰে চ' এইটো শেষ 5 নম্বৰটো আমাক গ্ৰুপত ডিছকাছ কৰিব দিছে আৰু আমাৰ আনচাৰসমূহ শ্বেয়াৰ কৰিব দিছে ইয়াৰে এটো ইম্পৰ্টেণ্ট হয় অলপমান কিন্তু বিটো নালাগে সেইকাৰণে বিটো মই দিয়া নাই এটো আমাক কি কৈছে যে স্কুৱেৰেল আৰু মাউণ্টেইনৰ মাজত যে ফাইট হৈছিল তাৰ কাৰণটো কি ইয়াত আমি কাৰণটো লিখিছোঁ দ্য মাউণ্টেইন এণ্ড দ্য স্কুৱেৰেল ফট বিটুইন দেম বিকজ অফ দি individual qualities I think so because each of them tried to show their own qualities and greatness the mountain felt proud to be large physically and squirrel felt proud for his ability to climb and move মানে কৈছে মাউণ্টেইন আৰু স্কুৱেৰেলে কিয় কাজিয়া লাগিছিল সিহঁতৰ বিশেষত্ববোৰ লৈ যে মই বেছি ভাল সি কয় মই বেছি ভাল আকৌ স্কুৱেৰেলে কয় নাই মইহে বেছি ভাল তেনেকুৱাও স্কুৱেৰেলে কি কৈছিল যে মই মুভ কৰিব পাৰোঁ সেইকাৰণে মই নিজৰ ওপৰত নিজে প্ৰাউড কৰোঁ আনহাতে মাউণ্টেইনে কি কৈছিল যে মই বহুত ডাঙৰ সেইকাৰণে মই নিজৰ ওপৰত নিজে প্ৰাউড কৰোঁ এনেকুৱা ধৰণৰ কথাবোৰ লৈ সিহঁতে কোৱাৰেল কৰি আছিল কাজিয়া কৰি আছিল বি নম্বৰটো মই ক'লোৱে নালাগে ইম্পৰ্টেণ্ট নহয় এক্সামত নাহে 7 নম্বৰ কুৱেশ্যনটো আমাক কি কৈছে
ডাইৰেক্ট স্পীচৰ পৰা ইনডাইৰেক্ট স্পীচলৈ নিব দিছে অ'কে এতিয়া মই আশা কৰোঁ তোমালোকে নেৰেশ্যন জানা মই ইয়াত নেৰেশ্যন নিশিকাওঁ জাষ্ট তোমালোকক আনচাৰখিনি কৈ দিওঁ আনচাৰখিনি 1ৰ আনচাৰ হ'ব অনুৰাগ ছেইড ডেট আনু ৱাজ এ লেজি গাৰ্ল এইটো ইনডাইৰেক্ট স্পীচত আনচাৰটো হৈছে 2 নম্বৰ আনচাৰটো হ'ব আনু ছেইড টু অনুৰাগ ডেট হি ৱাজ ডাউটলি ভেৰি স্মাৰ্ট 3 নম্বৰ কুৱেশ্যনৰ আনচাৰ হ'ব হি ট'ল্ড হাৰ ডেট হি প্লেড ক্ৰিকেট 4 নম্বৰ কুৱেশ্যনটোৰ আনচাৰ হ'ব চি ৰিপ্লাইড ডেট শ্বি ডিড নট প্লে ক্ৰিকেট 5 নম্বৰটোৰ আনচাৰ চি এডেড ডেট শ্বি ডেন্স বিহু 6 নম্বৰটোৰ আনচাৰ চি ৰিপ্লাইড ডেট শ্বি ডিড নট ডেন্স বিহু 7 নম্বৰটোৰ আনচাৰ আৰুণ ট'ল্ড ডেট এ লেজি গাৰ্ল কুড নট ডেন্স 8 নম্বৰটোৰ আনচাৰ অনুৰাগ ছেইড ডেট হি ৱাজ এগ্ৰি উইথ মি অ'কে তো ইমানখিনি আছিল হেৰিটো এতিয়া আমি 7 নম্বৰ কুৱেশ্যনটো চাম ব'লা চৰি 7 নম্বৰ নহয় আমি 8 নম্বৰ কুৱেশ্যনটো চাম 8 নম্বৰ কুৱেশ্যনটো মানে এটা শব্দত প্ৰকাশ কৰিব দিছে আমাক যে যোনে আমাক ফুড ছাৰ্ভ কৰে ৰেষ্টুৰেণ্টত তাক কি বুলি কোৱা হয় ৱেটাৰ চ' তেনেকেই যোনে আমাক কেয়াৰ কৰে আমি যেতিয়া ইনজিউৰ্ড হৈ যাওঁ মানে আমি যেতিয়া আঘাতপ্ৰাপ্ত হওঁ তেতিয়া তেনেকুৱা মানুহজনক কি বুলি কোৱা হয় ডক্টৰ 3 নম্বৰত আমাক সুধিছে কোনে আমাক স্কুলত শিকায় আনচাৰটো হ'ব টিচাৰে 4 নম্বৰটোত আমাক সুধিছে কোনে অপাৰেট কৰে মানে কণ্ট্ৰল কৰে এয়াৰক্ৰাফ্ট মানে উৰাজাহাজ আনচাৰটো হ'ব পাইলট 5 নম্বৰ কুৱেশ্যনটো আমাক সুধিছে হু টেক্স কেয়াৰ অফ আৱাৰ টিথ আমাৰ দাঁতক কোনে যত্ন লয় ডেণ্টিষ্টে লয় 6 নম্বৰটো হ'ল হু পুটছ আউট ফায়াৰ্ছ জুই কোনে নুমায় ফায়াৰ ব্ৰিগেডে নুমায় এইকেইটাটো একদম ইজি আছিল এইকেইটা ইম্পৰ্টেণ্ট হয় পৰীক্ষাত আহিব পাৰে আৰু বাকী যিমানবোৰ কুৱেশ্যন আছে মই যোনবোৰ মানে আনচাৰ কৰি দিয়া নাই সেইবোৰ ইম্পৰ্টেণ্ট নহয় পৰীক্ষাৰ কাৰণে চ' সেইবোৰ চাব নালাগে জাষ্ট তোমালোকে চেপ্টাৰ টাইপে ভালকৈ পঢ়ি যাবা আৰু এক্সামত যিমান কুৱেশ্যন আহে আৰামছে আনচাৰ দিব পাৰিবা আজিলৈ বাই বাই যোৱা পঢ়াগে